এই বস্তুবিলাক আচলতে মই আজৰি সময় পালে কেতিয়াবা চেষ্টা কৰোঁ তৈয়াৰ কৰিবৰ কাৰণে। মনৰ মাজত যিসকলৰ প্ৰতিচ্ছবি সদায় জিলিকি আছে সেইসকলক ৰূপ দিবৰ কাৰণে চেষ্টাহে কৰিছোঁ। কিমান সফল হৈছোঁ মই নাজানো, সেইখিনি মই চেষ্টা কৰিছোঁ এইখিনি কৰিবৰ কাৰণে। ইয়াৰ ভিতৰত মই সেইটো নাৰিকলৰ কুৰুকা আৰু নাৰিকলৰ পাতেৰে, তাৰ লগত বাঁহৰ সংযোগো হৈছে, মহাত্মা গান্ধীৰ এটি মূৰ্তি তৈয়াৰ কৰিবৰ চেষ্টা কৰিছোঁ। গছৰ বাকলিৰে আৰু নাৰিকলৰ কুৰুকাৰে বিষ্ণু প্ৰসাদ ৰাভাৰ এটি মুখাবয়ব সৃষ্টি কৰিবৰ চেষ্টা কৰিছোঁ। আৰু ৰবীন্দ্ৰনাথ ঠাকুৰ আৰু সুগন্ধি পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্য দেৱৰ মুখাবয়ব সৃষ্টি কৰিছোঁ।